পুলিশে মোবাইল নম্বৰ কেনেদৰে ট্ৰেক কৰে? আপুনি প্ৰায় চিনেমা আৰু টিভিত দেখিছে যিবোৰ অপৰাধীক ফোন নম্বৰৰ জৰিয়তে আৰক্ষীয়ে অতি সহজেই ট্ৰেক কৰে। অৱশ্যে আজিৰ ডিজিটেল যুগত ইণ্টাৰনেটৰ সৈতে সংযোজিত যিকোনো ডিভাইচৰ অৱস্থান ঠিকনা বিচৰাটো কঠিন কাম নহয়, কাৰণ ইণ্টাৰনেটৰ পৰা প্ৰয়োজন হ'লে ডিভাইচ GPS সংযোগ কৰি পুলিচে মোবাইল ট্ৰেক কৰাটো সম্ভৱ হৈ উঠে। যদি স্মাৰ্টফোন এটা ট্ৰেক কৰিবলৈ হয় ইণ্টাৰনেটৰ সৈতে সংযোগ কৰিব লাগিব, লগতে সেই স্মাৰ্টফোনটো এই দুয়োটাৰ জৰিয়তে ইয়াৰ অৱস্থানো চলি থাকিব লাগে। সাধাৰণ মানুহেও ফোনটো ট্ৰেক কৰিব পাৰে, কিন্তু কিপেড মোবাইলত ইণ্টাৰনেট বা GPS নাই। এনে পৰিস্থিতিত ইয়াক অনুসৰণ কৰাটো অলপ কঠিন হয়, ইয়াক সাধাৰণ ব্যৱহাৰকাৰীয়ে বিচাৰি উলিয়াব নোৱাৰে। এনে ক্ষেত্ৰত আৰক্ষীয়ে অপৰাধীৰ মোবাইলত চিম নম্বৰ ট্ৰেক কৰিব পাৰে। অৱশ্যে চিমৰ পৰা অপৰাধীৰ সঠিক অৱস্থান পোৱা নাযায়। পুলিচে মোবাইল কেন্দ্ৰত ট্ৰেক কৰে? পুলিচে মোবাইল ফোন নম্বৰ ট্ৰেক কৰিবলৈ ট্ৰাইংগুলেশ্যন মেথড ব্যৱহাৰ কৰে। আমি সকলোৱে মোবাইল অন কৰাৰ পিছত মোবাইল চিম নেটৱৰ্ক জানিবলৈ টাৱাৰৰ সৈতে সংযোগ কৰিব লাগে। তাৰপিছত চিমখন পুলিচে মোবাইল কোম্পানীৰ সহায়ত এজনে এটা ধাৰণা পায় যে টাৱাৰৰ পৰা অপৰাধীৰ চিম কিমান পৰিসৰত আছে। সাধাৰণতে 2G ফোনৰ পৰা পৃথক হয় 3G আৰু 4G পৃথক হয়। উদাহৰণস্বৰূপে আৰক্ষীক চিম কোম্পানীৰ সহায়ত জানিব পৰা গৈছে যে এটা টাৱাৰৰ পৰা 2 কিলোমিটাৰ দূৰত থকা মোবাইল, কিন্তু এই দূৰত্ব টাৱাৰৰ চাৰিওফালে আছে। এইটো ইয়াৰ আৰু সঠিক অৱস্থান বিচাৰিবলৈ পুলিচে মোবাইলৰ দ্বিতীয় নিকটতম টাৱাৰ বিষয়ে জানিব লাগিব। যেতিয়া আৰক্ষীয়ে ফোনটোৰ নিকটতম 3টা টাৱাৰৰ বিষয়ে জানে, তেতিয়া ত্ৰিভুজকৰণ পদ্ধতিটো অৱলম্বন কৰা হয়, যাৰ সহায়ত যদি প্ৰথমে মোবাইল টাৱাৰৰ পৰা 2 কিলোমিটাৰ, দ্বিতীয় টাৱাৰৰ পৰা 3 কিলোমিটাৰ আৰু তৃতীয় টাৱাৰটো আৰক্ষীৰ 2.5 কিলোমিটাৰ দূৰত মোবাইলৰ সঠিক এলেকা পোৱা যায়। এই ক্ষেত্ৰত আৰক্ষীয়ে গৈ অপৰাধীক বিচাৰি ফুৰিব পাৰে। IMEI নম্বৰৰ সৈতে মোবাইল কেন্দ্ৰত ট্ৰেক কৰিব পাৰি। যেতিয়াই আপোনাৰ মোবাইল চুৰি হয়, আপুনি প্ৰতিবেদন দাখিল কৰিবলৈ আৰক্ষী চকীলৈ যায়। পুলিচে আপোনাৰ মোবাইলৰ IMEI নম্বৰটো বিচাৰে। যদি আপোনাৰ ওচৰত এইটো নাই, তেতিয়া বিষয়াজনে পুৰণি চিমৰ পৰাই ফোন ট্ৰেক কৰে। কিন্তু যদি আপোনাৰ IMEI নম্বৰ আছে, আৰক্ষীয়ে সেইটো নিৰীক্ষণত ৰাখে। চোৰে মোবাইল চুৰি কৰাৰ পিছত মোবাইলত থকা চিমটো পেলাই দিয়ে, কিন্তু যদি সেই ফোনটো তেওঁ যেতিয়াই আন এখন চিম সুমুৱায় অৰ্থাৎ মোবাইলটো অন কৰে, তেতিয়াই চিম কোম্পানীয়ে ইয়াৰ বিষয়ে জানিব পাৰে। পুলিচে চিম কোম্পানীবোৰক সেই IMEI নম্বৰটো নিৰীক্ষণ কৰিবলৈ কয়। গতিকে এতিয়া আপুনি জানিব পাৰিছে যে মোবাইল পুলিচে কিদৰে ট্ৰেক কৰিব পাৰে, আৰু ত্ৰিভুজকৰণ পদ্ধতিটো এটা পুৰণি উপায়। পুলিচে দীৰ্ঘদিন ধৰি ইয়াক ব্যৱহাৰ কৰিও আহিছে। গতিকে মোবাইল কিনা বেচা বা চুৰি কৰোঁতে সাৱধান হওক আপুনিও। নিউজ ডেস্ক, টাইমছ, গুৱাহাটী।